ৰাতি আহিয়ে থাকে, ৰাতি আৰু গোটাই ঘৰ চৰ ভাঙিয়ে থাকে। যাৰ তাৰ মোৰতো একেবাৰে ভাঙিলে, ৰাতি আহি ভাঙি পেলাই এতিয়া মোৰ এতিয়া থাকিবলৈ জেগা নাই। এইটো বৰষুণৰ দিন, এতিয়া মই কি কৰিম? মোৰ উপায় নাই, অকলশৰীয়া মানুহ আৰু বুঢ়া মানুহ। এতিয়া মই কেনেকৈ বনাম, কেনেকৈ কি কৰিম, মই কেনেকৈ থাকিম এতিয়া? বন বিভাগৰ লোক আহিছিল, বন বিভাগক আহিছিলে। এতিয়া আহোঁতে আৰু বাপু নাইকিয়া হৈ যায়, বাপু গম পালে পলাই যায়। আপোনাৰ নাম? বগাইগঞ্জ। ঘৰ? ক'ত ঘৰ? সোণাৰী মাজবস্তি, সোণাৰী মাজবস্তি। এই অঞ্চলত প্ৰায় হাতী আহিয়ে থাকে? আহিয়ে থাকে। আমি ৰাতি আহিছিলোঁ, ইয়াত হাতীটো আহি থাকে। অহাৰ পিছতো মানে বন বিভাগৰ মানুহকেইটা ফোন কৰিলে পটককৈ নাহে, মানে ঘৰটো ভাঙি গুচি যায় তেতিয়া আহে। এই মানুহজনক আমি বম চম লৈ উলিয়ালোঁ, ওলাই খেদিব বিচাৰিছোঁতো হাতীটো নাযায় নহয়। এতিয়া ফৰেষ্টৰ গাড়ী আহিলেহে, ধৰক ফৰেষ্টকেইটা আহিলে তাহাঁতে যাব, ফৰেষ্টটো নাহিলে অলপ দেৰিকৈ আহিলে, তেতিয়ালৈকে ঘৰটো ভাঙিয়ে দিলে। এতিয়া এই মানুহজনটো অকলশৰীয়া মানুহ, ক'ত থাকিব? তো ইয়াততো পইচা পাতি নাই এতিয়া ঘৰ চৰ বনাবলৈ। মই ভাবিছোঁ বন বিভাগৰ মানুহ কিবা এটা সাহাৰ্য কৰি দিলে ভাল হ'লে হয়, মানুহটো অকলে আছে। তাকে আমাৰ মানে কোৱাৰ আৰু কি ক'ব, এইটো চাইয়ে আছে আপোনালোকে। মোৰ ৰাতিটো হ'বলৈ ভয়ে আছে, কেতিয়া আহে কোনো গমেই নাপায়। সেই ৰাতি 11টা 12টাত আহে মানুহ, তেতিয়াতো ভালকৈ টোপনিহে হৈ যায়। সেইকাৰণে মানে গম নোপোৱাই, আৰু আমাৰতো কালি বিয়া আছিলে, বিয়াত গৈছিলোঁ, টোপনি খতি আছিলে, সেইকাৰণে আমিও গম নাপালোঁ খুৰা ঘৰটো ভাঙি দিলে বুলি। তেতিয়াও আমিতো ইয়াত যিমান ওচৰ চুবুৰীয়া মানুহ গোটেইকেইটা উঠিলে, উঠিনো কি কৰিব? চবৰ হাতত হাতিয়াৰ থাকিব লাগিব, তেতিয়াহে হাতীটো পলাব। আৰু মোৰ আমি কোৱা মতে মানে এইটো হাতীটোক ক'ৰবাত দূৰত পঠিয়াই দিব লাগে, ইয়াত ৰাখি লাভ নাই। বন বিভাগৰ বন বিভাগৰ মানুহে ইয়াত দূৰত পঠিয়াই দিব লাগে। ইয়াত এনেকৈ অত্যাচাৰ কৰি থাকিলেতো মানুহ মাৰি দিবই,